Namaskar, Baturil Swagotam Studio Mapapuri. Rajyasabha Nirbasanok Loi Mahabisphoron Congressor Bidhayak Kamalakhya Dey Purkayastha. News Dolor Party Ripun Bora Rajyasabha Nirbasanot Dhonor Binimoyot Vote Kroy Korisil Buli Gurutor Obhijog Kamalakhya Dey Purkayastha. Nirbasanot Vote Diyar Babe AIUDFok 1 Koti 7 Lakh Taka Diyar Obhijog Ripun Borar Biruddhe. Congress Neta Kamalakhya Dey Purkayastha Ei Mahabisphoronor Pisote Eta Rajyor Rajnitir Sansalonor Srishti Hoise. Ripun Bora Oswikar Korileo Ei Kotha Hosa Buli Ullekh Korise Bidhayak Kamalakhya Dey Purkayastha Nijor Byaktigot Puzipra, Congress Party, Ripun Bora, AIUDF of Don Dissil Bolibis from Kotase, Kamalakhya Dey Purkayastha. Obviously, Homporko, Tialke, Parazito, Congressor Party, Ripun Bora, Kamalakhya Dey Purkayastha, Hukurbaro, Dinor Pagot, Hito A, Kotau, Lake Kursil, Hongbat by Tomorrow, Poor Pagot, Kotau, Lake Kursil, AIDF, Toka, Congressor Prowlusil, Arutik, and a busy people Prowlusil, Poraboti Homo, Hungary Kuda Prosor, Utor, Tia, Kamalakhya Dey Purkayastha, Arubuki, Bispron Kotase, Jam Hutta, Amizikini Kotakosu, J. Aportanto Kinto Ripun Bora, Ekontra Kunu Mukulana, Kinto Iman Kini Toka, the Dia Hose, Toka, the Lenden Hose, Hekota Timo J, Jonas Kamalakhya Dey Purkayastha. Ripun Bora is a good local. They get a port of a tulisi. Amount to Guane. Into Moezan working business, a Jano, J. Teopora, 1 crore candidate is a candidate coragarne, 1 crore 60 lakhs to say. Candidate coragarne. So, to Hotoba, Moami officially Puman Kuribunwa, because of the accountants for Quarna was to. Into candidate coragarne, Imantokalo, a current Ripun Bora into our Congressor candidate Nazil. Congress then never take a Congressor candidate into Ami Hotoba proposed Quarna. আমি যেতিয়া দেখিলো 28 জন তেতিয়া দেখিলো যে না আমার তো ক্যান্ডিডেট নিজিকে আমি ক্যান্ডিডেট দিকে কি করিম বল ইউডিএফ আইলে আমার উছরতে আইকেনে কলে যে না আমি হাই কমান্ডের লগত কথা পাতি যদি হাই কমান্ডে যদি চালে 28 প্লাস 15 দ্যাট মিন্স কি আপনার 40 দি নাম্বার হই যায় তাহলে ইউডিএফ এর মতে মতে আমি কংগ্রেসের হোক ইউডিএফ এর মতে মতে আমি দি দেব ফলে অসমীয়া ভাষাক চৰম অপমান বিধায়ক সিরাজউদ্দিন আজমলৰ সিরাজউদ্দিন আজমলৰ সমালোচনা মুখ্যমন্ত্ৰী সিরাজউদ্দিনৰ কথা গ্ৰহণযোগ্য নহয় ভৰিত মাটি নথকা মানুহ ইন্টাৰনেচনাল হ'ব নোৱাৰে ইন্টাৰনেচনাল মানুহে মানুহ হলেও অসমীয়া ভাষা জানিব লাগিব সিরাজউদ্দিন আজমলক নিজক উদ্ধৰণি কৰিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী গৰাকীয়ে মুখ্যমন্ত্ৰী অসমীয়া শিকি বলে অনুৰোধ জনাইছে সিরাজউদ্দিনক সিরাজউদ্দিন আজমলে কালি দিনটো যি মন্তব্য কৰিছিল অসমীয়া ভাষাক যি চৰম অপমান কৰিছিল তাৰ প্ৰতিক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে গতিকে সেই প্ৰতিক্ৰিয়া সন্দৰ্ভত ইতিমধ্যে মুখ্যমন্ত্ৰী গৰাকীয়ে এই কথাৰ উত্তৰ দিছে তেওঁ কৈছে সমালোচনা কৰিছে লগতে কৈছে যে সিরাজউদ্দিনৰ যি ভাষ্য আছিল সেয়া গ্ৰহণযোগ্য নহয় ভৰিত মাটি নথকা মানুহ ইন্টাৰনেচনেল হ'ব নোৱাৰে আৰু ইন্টাৰনেচনেল হলেও অসমীয়া ভাষা অসমীয়া মানুহে জানিব লাগিব সিরাজউদ্দিন আজমলক নিজক উদ্ধৰণি কৰিবলৈ মুখ্যমন্ত্ৰী গৰাকীয়ে আহ্বান জনাইছে সিরাজউদ্দিন আজমল ডাঙৰীয়াৰ যিখিনি কথা মই টিভিত শুনিছো সেই কথাখিনি একেবাৰে গ্ৰহণযোগ্য হ'ব নোৱাৰে আৰু মই ভাবো যে সিরাজউদ্দিন আজমল ডাঙৰীয়া যিমানে ইন্টাৰনেচনেল মানুহ নহওক কিয় ভৰিত মাটিখন থাকিব লাগে মাটিৰ পৰা মাটিত যাৰ ভৰি নাথাকে সেই মানুহ কেতিয়াও ইন্টাৰনেচনেল হ'ব নোৱাৰে গতিকে মই তেওঁক অনুৰোধ কৰিম যে আপুনি অসমীয়া শিকক অসমীয়া পাৰিব আৰু আপুনি অসমীয়া ইন্টাৰনেচনেল মানুহ হলে যে অসমীয়া ক'ব নোৱাৰে এনেকুৱা অদ্ভুত সংজ্ঞা কোনো মানুহে আজিলৈকে শুনা নাই গতিকে এই বিষয়টোত মই ভাবো তেখেতে নিশ্চয় নিজক সুধৰণি কৰাই লব মুখ্যমন্ত্ৰী গৰাকী আজিৰ দিনটোত আৰু কেবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে তাৰ ভিতৰত আজমল প্ৰসংগ উত্থাপন হৈছিল তেওঁ কৈছে যে আজমলৰ বিৰুদ্ধে আমি যুঁজি আছো তাৰ প্ৰমাণ হৈছে গৰুখুটি আৰু লামডিং আজমলৰ হৈতে শত্ৰুতা নহয় আজমলৰ সভ্যতাৰ বিৰুদ্ধেহে আমাৰ যুঁজ মুখ্যমন্ত্ৰী গৰাকীয়ে আজি এই ভাষ্য প্ৰদান কৰিছে আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে লামডিঙে দেখুৱাই আছে লাহৰিজানে দেখুৱাই আছে গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয় আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয় কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ আৰু সেই যুঁজখন গৰুখুটিত মানুহে দেখিছে সেই যুঁজখন মানুহে লামডিঙত দেখিছে সেই যুঁজখন লাহৰিজানত দেখিছে সেই যুঁজখন প্ৰতিদিনাই পুলিচে লোৱা কাম কাজত দেখিছে কালি ৰাতিও দেখিছে গতিকে এইখন দেখি থাকিল
নিলম্বনৰ পৰা বাচিবলৈ মনে সজা মন্তব্য কৰিছে কংগ্ৰেছ বিধায়ক সিদ্দিক আহমেদে। এই মন্তব্য খুদ দলীয় নেতা তথা কংগ্ৰেছে সাংসদ গৌৰৱ গগৈ। সিদ্দিক আহমেদক কিয় নিলম্বন কৰা হৈছে সৰ্বজন বিদিত বুলি গৌৰৱে উল্লেখ কৰিলে। একেদৰে AIUDFৰ একাংশ বিধায়কৰ মন্তব্যৰ লগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ মিল আছে বুলি কটাক্ষ কৰে সাংসদগৰাকীয়ে। আনহাতে মূল্যবৃদ্ধিক লৈ বিজেপি চৰকাৰৰ ক্ষুৰধাৰ সমালোচনা কৰে গৌৰৱ গগৈ। নিলম্বনৰ পৰা বাচিবলৈ কিছুমান কথাখিনি প্ৰকাশ কৰিছে। নিলম্বন কিয় হ'ল, কি কাৰণত হ'ল, সকলোৱে এইখিনি কথা অৱগত। দলে এটা সিদ্ধান্ত লৈছে আৰু আগন্তুক দিনত নিশ্চয় তেওঁ বিৰুদ্ধে দলে আৰু চিন্তাৰ চৰ্চা দলীয় মঞ্চত কৰিব। যদি আপোনালোকৰ UDF দলৰ কিছুমান বিধায়কসকলৰ কথাখিনি শুনে, তেওঁলোকৰ কথা আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা আখৰে আখৰে মিল আছে। তো ইমান যে মিল আছে কিয়, মাটিটো হৃদয়ে মিলে, এনেকুৱা মিলটো মোক কেতিয়াও দেখাই নাই। তো এইটোৱে প্ৰমাণ হৈ যায় কি খেলটো কাৰ মাজত চলি আছে আৰু এইটোৱে কথাখিনি অসমে ৰাইজে চাই আছে। আৰু সেইকাৰণে আজি তাৰিখত ৰাজনৈতিক যে আমাৰ আদৰ্শ লাহে লাহে অসমৰ পৰা যে নাইকিয়া হৈ গৈছে তাৰ লৈ অসমৰ মানুহ যথেষ্ট চিন্তিত, অসমৰ যুৱক প্ৰজন্ম যথেষ্ট চিন্তিত। যিহেতু আজি তাৰিখত ৰাজনীতি মাত্ৰ সুবিধাবাদী হৈ গৈছে, যে বিজেপি চৰকাৰে দুখীয়া মানুহৰ বুট পালে আৰু বিজেপি চৰকাৰে দুখীয়া মানুহৰ ওপৰত অৰ্থনৈতিক বোজা আৰু বৃদ্ধি কৰিলে, ৰাইজে বিজেপিক আশীৰ্বাদ দিলে, বিজেপি ৰাইজৰ কঁকাল ভাঙি দিছে, এনেদৰে এটা মূল্যবৃদ্ধি।